স্বাস্থ্য সেৱা আৰু চিকিৎসাৰ কাৰণে GNRC হস্পিটেল এটা মুখ্য নাম বা এটা মুখ্য ভূমিকা পালন কৰি আহিছে GNRC হস্পিটেলে যিসকলৰ জৰুৰীকালীন ৰোগী বা এক্সিডেণ্ট হওক হাৰ্ট এটাকে হওক বা সেনেকুৱা জৰুৰীকালীন ৰোগীসকলক 24 ঘণ্টা প্ৰথম 24 ঘণ্টা বিনামূলীয়া চিকিৎসা প্ৰদান কৰে তাৰ উপৰিও তেওঁলোকে অসমৰ গাঁৱে ভূঞে গৈ তেওঁলোকে গৈ নিৰীক্ষণ কৰে আৰু নিৰোগী হৈ কেনেকৈ থাকিব পাৰি তাৰ কাৰণে তেওঁলোকক ট্ৰেইনিং দিয়ে আৰু যদি কোনোবা এনেকুৱা ৰোগী আছে যিসকলক অতি সোনকালে হস্পিটেললৈ আনিবলগীয়া হয় তেতিয়াহ'লে তেওঁলোকে বিনামূলীয়াভাৱে যাতায়াতৰ ব্যৱস্থাও কৰি দিয়ে সেইকাৰণে মই আপোনালোকক সকলোকে আহ্বান জনাব বিচাৰিছোঁ যদি কিবা জৰুৰীকালীন অৱস্থা হওক বা কিবা স্বাস্থ্যজনিত কিবা যদি সা সুবিধা লাগে বহু সা সুবিধা তেওঁলোকৰ আঁচনিত অন্তৰ্ভুক্ত আছে আৰু সেই সা সুবিধাবোৰ গ্ৰহণ কৰিবলৈ একমাত্ৰ ভৰসাৰ আৰু উচ্চ মানদণ্ডৰ চিকিৎসাৰ বাবে GNRC হস্পিটেললৈ আহিব ধন্যবাদ